তাৰ অন্য এটা ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ এয়া আজি ৰাতিপুৱাই চাওকচোন ঘৰলৈকে আহে এনেদৰে চব্জি লৈ এখন টমটমত এয়া লৈ আহিছে যি লাগে আপোনাক সকলো ধৰণৰ চব্জিয়ে পোৱা যায় চাওকচোন গাঁও জেগাতো কিমান সুবিধা হ'ল তিতা কেৰেলাৰ পৰা আৰম্ভ কৰি এইফালে স্কোৱাচ জিকা জলকীয়া আপোনাৰ আদা গোটেইখিনিয়ে পোৱা যায় খুব সুবিধা হ'ল আজিকালি গাঁও জেগাটো এফালে এয়া মাছৰ বেপাৰী আহিছে এয়া ভকুৱা মাছ লৈছে তেওঁ একদম ধুনীয়াকৈ বাছি দি থৈ গৈছে এয়া সেইখিনিও অকণমান ভিডিঅ' কৰি ৰাখিছোঁ আৰু এয়া মায়ে ৰাতিপুৱাৰ বাবে এয়া ৰাতিপুৱা খাবৰ বাবে আটা এইফালে ৰুটি বনাই বেলি আছে আৰু এইফালে কবি ভাজি হৈ আছে এয়া ৰুটিও বনাই আছে আকৌ তেনেকুৱা সময়তে আহি আহিল তেল দিয়া খুৰাজন চাওকচোন আমাৰ এখেতৰ পৰাই তেল লোৱা হয় গাঁৱত প্ৰায়বিলাক মানুহেই লয় একদম খাটি সৰিয়হৰ তেল বহুদিনৰ আগৰ পৰাই এয়া খুৰাই এনেদৰে তেল দি থাকে আৰু এইফালে আজি দুপৰীয়া সাঁজত আছিলে এয়া পেটু ভাজি তিতাকেৰেলা ভাজি পদিনা চাটনিী আৰু মাছৰ জিকা বিলাহী মাছ এনেদৰে দুপৰীয়া সাজ খুব ধুনীয়াকৈ খালোঁ ভিডিঅ'টো চাই পাই কেনে পালে আপোনালোকে জনাব আজিলৈ আহিছোঁ বাই বাই